নমস্কাৰ বন্ধুসকল, নিপন ক্ৰিয়েশ্যনৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আমি আছোঁ আজি বৰ্তমান এয়া বৰঠেকেৰাবাৰী দৰং জিলাৰ একেবাৰে বানে বিধ্বস্ত কৰি কৰা এই অঞ্চলসমূহ মই দেখাইছোঁ আপোনালোকক। সেই ঘৰখনলৈ চাওক, এইখন সম্পূৰ্ণ জলমগ্ন এখন গাঁও। এইখন আমি ভেল লৈ আহিছোঁ আৰু এয়া মোৰ লগত আছে আমাৰ বন্ধু আমাৰ ৰাকেশ, আৰু এয়া আমাৰ দাদা শীৰ্ষদা, অতিকৈ মৰমৰ শীৰ্ষদা আছে আমাৰ লগত। আমি মানে ইয়াত মানুহবিলাকৰ বৰ্তমান পৰিস্থিতি কেনেকুৱা অকণমান বুজ ল'বলৈ আহিছোঁ, আৰু যিটো দেখিছোঁ সঁচাকৈ দুখ লগা এক পৰিৱেশ, আৰু মানে কি ক'ম, ভাষাই বিচাৰি পোৱা নাই। আৰু এনে দিন আৰু কাৰোৰ যাতে জীৱনত নাহক। যি ভয়ংকৰ পৰিস্থিতি বৰ্তমান দৰং জিলাখনক একেবাৰে শেষ কৰি পেলাইছে। গতিকে হয়, মই আপোনালোকক দেখাই গৈ থাকিম, ভিডিঅ'টো চাই থাকিব, সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ নাপাহৰিব। আৰু লগতে এই ঘৰসমূহ দেখক, আপোনালোকে এবাৰ চাওক এই ঘৰসমূহৰ যি পৰিৱেশ। আৰু বৰ্তমান সেই মথাউৰি আপোনালোকে দেখা পাইছে, মই মথাউৰিটো আপোনালোকক দেখুৱাম। সেই মথাউৰিটোৱে বৰ্তমান তেওঁলোকৰ আশ্ৰয়স্থলী, তেওঁলোকে বৰ্তমান তাতেই জীৱন নিৰ্বাহ কৰি আছে। আজি 7-8 দিনমান হ'ল, আৰু এয়া তেওঁলোকৰ ঘৰৰ পৰিৱেশ। তেওঁলোকৰ পশুধন বা অন্যান্য জীৱ জন্তু হওক বা একদম মানে বৰ্তমান সময়ত কি পৰিস্থিতিত আছে কোনেও হয়তো ক'ব নোৱাৰে। এয়া ঘৰৰ পৰিৱেশ। সেইফালে ভাত দিব। এইটো ৰাস্তা, কিন্তু ইয়াৰ পৰা যদি আমি চাওঁ, এই ৰাস্তাটো সম্পূৰ্ণ বৰজোৱা, আৰু আজি 7-8 দিন হ'ল ঘৰসমূহ তেওঁলোকৰ বানতে বুৰ গৈছে। কেৰেলাৰ গাছ চোৱাচোন, কেৰেলা এই লাগি আছে, কি হ'ল এইবিলাক। তেওঁলোকৰ যি কষ্টৰে তেওঁলোকে কঠীয়া সিঁচিছিলে, আৰু সেই সময়তো বৰ্তমান সম্পূৰ্ণ পানীৰ তলত। এতিয়া তেওঁলোকে কেনেকৈ খেতি কৰিব, এই ক্ষেত্ৰত লৈও অকণমান আমাৰ প্ৰশ্ন। সেয়া এটা লেট্ৰিনৰ পৰিৱেশ। পানী কিমানলৈকে আছে চাওক এবাৰ। এইখন এখন গাঁও, এয়া হৈছে বৰঠেকেৰাবাৰী ৰঙামাটি। এনেকুৱা ধৰণে বৃহত্তৰ দৰং জিলাৰ বিভিন্ন অঞ্চলত বুঢ়া, বৰবৰী, দুনি, সৰাবাৰী, বুঢ়ীনগৰ, এনেকুৱা বিভিন্ন ধৰণৰ অঞ্চলত, দীপিলা অঞ্চলকে আদি কৰি বৰ্তমানে বানে বিভীষিকা সৃষ্টি কৰিছে। আমাৰ দাদা একদম হিৰ' হৈ আছে। এয়া তেওঁলোকৰ ঘৰৰ পৰিৱেশ চাওঁ, ভিতৰত তেওঁলোকৰ পানী। এয়া মন্দিৰ, এতিয়া কিছু পানী কমিছে। এতিয়া তেওঁলোকৰ যদি জপনাখন চাওঁ আমি, কিমানলৈকে আছে চাওক পানী। এবাৰ আপোনালোকে নিজেই কল্পনা কৰক। এইখন এখন ফাৰ্ম। এই ফাৰ্মখনৰ পৰিৱেশ চাওক। ভাগাৰ একদিনহে লাগবই। সেইটো হয়, কিমান মাৰি কৈছোন, মই মাৰিব নোৱাৰা হৈ গৈছোঁ। আৰু মানুহৰ অৱস্থা কি হৈ আছে গম পাইছা? বাবাই পেলা মাৰ।
কেনে মিটাম দিছোঁ দাদা এয়া বাকফালে কাঠ খালি তুমি সেইকেইটা কাঠ এই নিপন দা ঘূৰাই দিছোন নিপন দা কেনে অনুভৱ দাদা এই পানীৰ মাজত কওকচোন বাৰু অকণমান বৰ্তমান খুব মানে দুখৰ এটা পৰিৱেশ দেখিবলৈ পাইছোঁ হয় কাৰণ আজি হয়তো আমাৰ তাত ইমানখিনি পানী নাই যিমানখিনি আজি এই অঞ্চলখিনি বৃহত্তৰ অঞ্চল এয়া ৰঙামাটি এয়া বৰঠেকেৰাবাৰী অঞ্চল এয়া এই অঞ্চলসমূহৰ যি এক ভয়ানক পৰিৱেশ আচলতে আৰু 7 দিন 8 দিনমান হ'ল চাগে এতিয়ালৈকে তেওঁলোকৰ ঘৰৰ পৰিৱেশ চাওক মই এই ঘৰবোৰ দেখিয়েই মানে এটা অনুভৱ কৰিছোঁ কেনেকুৱা পৰিস্থিতিত কেনেকুৱা এটা দুখৰ মাজত তেওঁলোকে জনজীৱন মানে তেওঁলোকে বৰ্তমান অতিবাহিত কৰি আছে গতিকে খুব দুখ লগা এটা পৰিৱেশ ইয়াৰ পিছৰ অৱস্থা কেনেকুৱা ধৰণৰ হ'ব তেওঁলোকৰ কি তাৰ বিষয়ে কিবা ক'ব নেকি আপুনি পিছৰ অৱস্থাক লৈ যিহেতু এই অৱস্থা হ'ল এতিয়া পিছত তেওঁলোকে কেনেকৈ থাকিব বা ঘৰ বাৰী চব ভাগি গ'ল তেওঁলোকৰ হয় বৰ্তমান যদি চাওঁ এই বানপানীৰ বিভিন্ন ধৰণৰ ৰোগে আমাক আক্ৰমণ কৰিব পাৰে সেই ক্ষেত্ৰত তেওঁলোকে নিশ্চিতভাৱে তেওঁলোকে হ'ব লাগে আৰু তেওঁলোকে এইকাৰণেই তেওঁলোক সজাগ হ'ব লাগিব কাৰণ এই বানপানীৰ ফলত বিভিন্ন ধৰণৰ ৰোগ আহিব ডায়েৰিয়াই হওক বা অন্যান্য বিভিন্ন ধৰণৰ ৰোগ আহিব পাৰে কাৰণ যি নলা নৰ্দমাৰ পৰা পানী আহি এই বানপানীৰ লগতে সম্পূৰ্ণ মিলি গৈছে আৰু যদি চাওঁ সেই ক্ষেত্ৰত সকলোৱে সজাগ হোৱাটো চৰকাৰে আপোনাৰ বিভিন্ন ধৰণৰ আঁচনি লৈছে ফটো মাৰি দিব দিছে গাঁওবুঢ়া বা আপোনাৰ কাৰোবাৰ যদি ঘৰ ভাঙি গৈছে ক'ৰবাত ৰাস্তা ভাঙি গৈছে মেৰামতিৰ কাৰণে তো এই ক্ষেত্ৰত সফল ৰূপায়ণ হ'ব বুলি আপুনি ভাবেনে সম্পূৰ্ণভাৱে সফল ৰূপায়ণ হ'ব কিয়নো বৰ্তমান পৰিস্থিতিত এই অসম চৰকাৰখনৰ হিমন্ত বিশ্ব শৰ্মা দেৱৰ যি নেতৃত্বাধীন যি চৰকাৰ আছে বিজেপি চৰকাৰ এই চৰকাৰখনে বৰ্তমান সময়ত অসমৰ বহুত উন্নয়ন কৰিছে ৰাস্তা ঘাট পদূলি গোটেই আৰু দুখীয়াৰ দুখ বুজে অন্ততঃ গতিকে এই বৰ্ণাঢ্যসকলৰ যি পৰিস্থিতিত তেওঁলোকে আছিলে বা যি দুখত আছিলে নিশ্চয়কৈ মুখ্যমন্ত্ৰী মহোদয়ে আমাৰ এই দুখীয়াসকলৰ বিষয়ে নিশ্চয়কৈ তেওঁলোকে ব্যক্তিগতভাৱে চিন্তা চৰ্চা কৰিছে অসম চৰকাৰখনে চিন্তা চৰ্চা কৰিছে নিশ্চয়কৈ অসম চৰকাৰে ইয়াত সকলোকে সহায় কৰিব ধন্যবাদ দাদা হয় কমিছে মানে এই আপোনাৰ NDRF বাহিনী ইতিমধ্যে উদ্ধাৰ অভিযানত আহি আছে বোলো তো মানে এক দুখজনক অৱস্থা একদম কি ক'ম এই কিমান দিনৰ কমেও 8 দিনমানৰ পৰা আছে নেকি দাদা ইয়াতে নিপন দাদা কমেও 8 দিনমানৰ পৰা আছে নেকি ইয়াতে ইমান পানী 8-9 দিন তো 8-9 দিন ধৰি পানী আছে আৰু এই পানীটো কলৈকো যাব পৰা নাই ইয়াতে আবদ্ধ হৈ আছে চাৰিওপিনে মথাউৰি গতিকে আৰু কিমান দিনলৈ এই পানীটো থাকিব তাৰো নিশ্চয়তা নাই কোনো নিশ্চয়তা নাই তো গতিকে এক দুখজনক অৱস্থা আপোনালোকে চাওক এইখন চাগে কাঠখালা আছিলে চাগে এইখন দেই তো মানে এক দুৰ্গম পৰিৱেশ মানে আচৰিত ধৰণে বিধ্বস্ত কৰিছে দেই এইখন দোকান চাওক আপোনালোকে দোকান ঘৰ মই অকণমান জুম কৰি দিছোঁ দেই তো জুম হোৱা নাই একচুৱেলি দুখিত মই এয়া হৈছে সেই বান বিভীষিকাত যিসকলৰ ঘৰ বাৰী সকলো বানত ডুব গ'ল আৰু সেই বৰ্ণাঢ্য লোকসকলে এই মথাউৰিটোত তেওঁলোকে আশ্ৰয় লৈছেহি আৰু 7-8 দিন হৈ গ'ল তেখেতসকলে এতিয়াও আছে আৰু সেই গাঁওখনলৈ মন কৰিছে গতিকে সেই গাঁওখন প্ৰায় 3খন গাঁও তাত আছে এই 3খন গাঁৱৰ ভিতৰত 600 ঘৰ মানুহ গতিকে ভাবক অকল্পনীয়ভাৱে যি বানে বিভীষিকা সৃষ্টি কৰিলে এই মানুহখিনিৰ অৱস্থা কেনেকুৱা এক দুখৰ দিন সঁচাকৈ অতি মৰ্মান্তিক
ভাবিব নোৱাৰা মৰ্মান্তিক ঘটনা হৈ গৈছে এই বৰ্ষত। গতিকে মোৰ নিজৰ ঠাইতো বানে বহুত ক্ষতি কৰিলে আৰু সেই বৰ্ণাঢ্য লোকসকলক দুপৰীয়াৰ বাবে ভাৰতীয় জনতা যুৱ মৰ্চা দৰং জিলা সমিতিৰ সকলো মণ্ডলৰ সহযোগত বৰ্ণাঢ্য লোকসকলৰ বাবে এমুঠি আহাৰ তেওঁলোকে ব্যৱস্থা কৰে আৰু ৰাতিলৈও তেওঁলোকে এই আহাৰৰ ব্যৱস্থা কৰা হৈছিলে। এনেকুৱা আৰু দুখৰ দিন কাৰোৰে জীৱনত নাহক, ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। ভিডিঅ'টি ইমানতে সমাপ্ত কৰিছোঁ। গতিকে চাই থাকিব নিপন ক্ৰিয়েশ্যন।